এইয়া কোন বাৰ ধৰিব পাৰিছেনে এই দুজনী ধৰিব পাৰিছেনে একদম মোৰ নিচিনা নাছিলে নে জন্ম পোৱাৰ লগে লগে ৰঙা ফুড এটা লৈ জন্ম পাইছিলে তাই মই প্ৰাউড ফিল কৰিছো ন অসমীয়া হিচাপে এই জৰুণ পিন্ধাই থকাৰ সময়ৰ ফটো পুৰোহিতজনে সুধিছিলে তুমি চাই লোৱা মুখখন তোমাৰ কৈ স্বাগতম জানাইছো বহুত দিনৰ মূৰত ভিডিঅ' এটা দিলোঁ কাৰণ আপোনালোকে চাগে মোৰ ভইচটো শুনি গম পাইছে মোৰ অকণমান গাটো বেয়া আছিলে কি হ'ল প্ৰথমে ইছিৰ চৰ্দি লাগিলে নহয় প্ৰথমে ঋতুৰ চৰ্দি লাগিলে আৰু ঋতুৰ পৰা আহিলে ইছিৰ দাঁত ইছিৰ অকণমান চৰ্দি নিচিনা হ'ল তাইক মই মালিচ কৰি দিলোঁ সেইটো কিন্তু মই প্ৰমাণ পাইছোঁ দেই অকণমান মিঠাতেলত আমি এনেই নহৰুটো দিওঁ ন নহৰুৰ লগত অলপ মিঠি আৰু হেৰি দিব লং দি দিব তাৰপিছত গৰম কৰি তেনেকৈ মালিচ কৰি দিবচোন ইছিৰ লগালগ ইভিনিং ভালেই হৈ গ'ল তাই ভাল হ'ল আৰু তাই ভাল হোৱাৰ পিছত আকৌ মোৰ হ'ল মোৰ তাৰপিছত ভালকেই হ'ল আৰু অকণমান অকণমান জ্বৰো উঠিলে তাৰপিছত মেডিচিন খাবলগীয়া হ'ল এতিয়া ভাল পাইছে যেনিবা খালি ডিঙি অকণমান চেৰচেৰা আছে আৰু ভইচটোত চাগে গমেই পাইছে তো মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ বহুদিন দিম দিম বুলি ভিডিঅ' দিয়া নাছিলোঁ মই বোলো নাই আজি ভিডিঅ' এটা দিওঁ কাৰণ কি হ'ল আমাৰ এই ওচৰৰে ছোৱালী এজনী তাই আহিছিলে আহি মানে এলবাম চাব বিচাৰিলে তো মই এলবামখন উলিয়ালোঁ পুৰণা একদম এইখন বিয়াৰ এলবামখন আৰু তাই এলবামখন চালে তো মই ফটোবোৰ দেখি মই বোলো আপোনালোককো দেখুৱাওঁ আৰু ঘৰতো চাওঁ এইবোৰ ফটো লগাইছো এই পিছফালে এইবোৰ অকণ অকণ মানে এইবোৰ ঠিক কৰিব লাগিব যেনিবা এতিয়া বৰ্তমান এনেই থৈ দিছো কিন্তু সেই অলপ নহ'লে কিবা ঘৰটো ইমান খালী খালী লাগি আছিলে সেইকাৰণে মই বোলো নাই অলপমান কিবা কিবি কৰিব লাগিব ৰুমটো তো সেইবুলি আৰু আৰু কি জানেনে হেৰি মই যে ক'লো আমাৰ ওচৰৰে মাৰাঠী ফেমিলি হয় তাৰ ছোৱালীজনী আহিছিলে ছোৱালীজনী 23-24 বছৰীয়ামান হ'ব আৰু তো তাই তাই মানে কি হ'ল এলবামখন চালে আৰু হা এলবামখন চাই তাতে দেখিলে জোৰোণ দেখিলে জোৰোণত যে অলংকাৰ চৰংকাৰ দিয়ে তাৰপিছত আকৌ কাপোৰ চাপোৰ দিয়ে তাইতে সুধিলে এইটো কি হয় মই বুজাই দিলোঁ আৰু এনেকৈ জোৰোণ হয় জোৰোণত এনেকৈ কাপোৰ দিয়ে গহনা চহনা দিয়ে তাই মানে শুনি আচৰিত হৈছে তাহাঁতৰ নাই যে তেনেকুৱা ছিষ্টেম তাৰপিছত দেহেজ নাই এইটো ক'লোঁ তো তাই মানে সেইটো শুনি আচৰিত হৈছে কৈছে বোলে বা মোকো বোলে এজন অসমীয়া ল'ৰা বিচাৰি দিবচোন বোলে ইমান ভাল সঁচাকৈ দিয়েনে বোলে গহনা চহনা তাৰমানে আচৰিত মানিছে তাৰপিছত মোৰ ভালো লাগিছে প্ৰাউড ফিলো কৰিছোঁ ন অসমীয়া হিচাপে যে আমাৰ ইমান ভাল এটা ৰচম আছে আৰু ভাল বুলিয়েই কৈছোঁ তো সেইটোৱে আৰু ভালো লাগিছে মনটো তেনেকৈ কোৱাৰ কাৰণে যে অসমীয়া ল'ৰা এটা বিচাৰি দিবচোন ইমান ভালচোন গহনা চহনা চব দিয়ে কাপোৰ চাপোৰ দিয়ে তাই আৰু তেনেকৈ বুলি কৈছে যি নহওক বাৰু মই এলবামখন বাৰু এলবামখন বাৰু আপোনালোকক দেখুৱাই আছোঁ তাৰ আগতে দেখুৱাই এয়া চাওক পিছফালে দেখি চাগে গম পাইছে মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ ফটো ফ্ৰেম কৰি থ'ম তাৰপিছত থাকিয়ে গৈ আছিলে তাৰপিছত আৰু সেইদিনাখনে মই প্ৰায় 20খনমান ফটো ঋতুক দিলোঁ যে বন্ধা আনি থ'বলৈ তুমি নিজে ছিলেক্ট কৰি আনিবা তাৰপিছত ঋতুই নিজে কনফিউজ হৈ গৈছে যে কোনখন আনিম কোনখন নানিম তাৰপিছত যেনিবা তাৰে 9খন আনিলে আৰু আনি এয়া বন্ধাই থৈছোঁ মই আপোনালোকক দেখুৱাই আছোঁ ৰ'ব ফটোবোৰ কাৰণ এই ফটোবোৰৰ লগতো বহুত মেমৰি আছে তো মই দেখুৱাই আছোঁ ৰ'ব বেক কেমেৰাৰে আপোনালোকক এয়া চাওক ফটো তাৰ ভিতৰত এইখন ফটো চাওক এইখন ফটো ইছিৰ ফৰ জন্ম পোৱাৰ ফটো আৰু ফটোখন ভালদৰে চাওকচোন একদম মোৰ নিচিনা নাছিলে নে জন্ম পোৱাৰ লগে লগে আৰু চাওক ৰঙা ফুড এটা লৈ জন্ম পাইছিলে তাই মায়ে জন্ম পোৱাৰ পিছত মোক কৈছিলে ফুড চুট লগাই দিছ নেকি মই নাই দিয়া এই এদিনমান আছে আৰু তাৰপিছত গুচি গৈছে জন্ম পোৱাৰ লগালগ এই ফটোখন উঠাইছিলে আৰু ফটোখন দেখি চাগে গম পাইছে তাই মোৰ নিচিনা আছিলে একদম মোৰ নিচিনা আছিলে জন্ম পোৱাৰ লগালগ আৰু 2 মিনিট পিছত যিখন ফটো উঠাইছে মানে এইখন ফটোৱে আছে 2 মিনিট পিছতো নহয় তাৰ পিছত যিমানকেইখন ফটো উঠাইছে পুৰা দেউতাক মানে আচৰিত আৰু আমাৰ ঘৰৰ মানুহকো যিমানবোৰক দেখুৱাইছো মানে আহিব পৰা নাই ফটো পঠিয়াইছো চবেই আচৰিত বাপৰে ইমান সোনকালে ৰূপ চেঞ্জ কৰিলে নে তেনেকে কৈছে আৰু সেইকাৰণে মই ঋতুক কৈছোঁ যে এটাই মানে এখনেই ফটো আছে যিখন ফটো তাই মোৰ নিচিনা দেখাত সেই ফটোখন বঢ়াই থ'ব লাগিব আৰু ফটোখন চাওঁতে চাগে গম পাইছে তাতে মানে কপালত তাইৰ ৰঙা ফুট এটা আছে মানে ফুটৰ নিচিনা আৰু মানে দেখাত একদম ফুটৰ নিচিনা যেনেকৈ আমি গোসাঁই ঘৰত ফুট দিলে যদি এনেকৈ ফুট দিয়ে তো সেই তেনেকুৱা মানে ফুট এটা আছে ৰঙা ৰঙৰ জন্ম পাওঁতে তাৰপিছত হেৰি মায়েও মানে কৈ আছে নৱৰাত্ৰিৰ মাজত জন্ম পাইছিলেতো মায়ে মানে আৰু কৈ আছিলে যে গোসাঁনী জন্ম পাইছে বোলে আৰু ফুট চুট লৈ জন্ম পাইছে তাৰপিছত ফুটটো যেনিবা বহুত সময় নাই আৰু অলপ সময় আছে 2-3 ঘণ্টামান আছে নেকি তাৰপিছত নোহোৱা হৈ গ'ল মই আকৌ ভাবিছিলোঁ জন্ম পাওঁতে এনেই ফুটটো থাকিয়ে যাব নেকি কিছুমান থাকে নহয় চিন কিছুমান থাকে যেনিবা ফুটটো গুচি গ'ল যি নহওক সেই ফটোখন মানে
প্রথম যেহেতু তাই জন্ম পোয়ার লগালগ উঠা ফটো আসে তার উপর দেখাটো মূর নিচিনা আসে আর সেই ফুটটো যে আসে সেইটো মানে এইখান ফটোতে আছে বাকি এইখানত নাই নেক্সট ফটোবর মানে গম না পায় স্পষ্ট নয় তো সেইটো কারণে মানে বোলো না এইখান ফটো বন্ধাই থাকব লাগিব এখন ফটো আমি হেৰি গৈছিলোঁ মানালি গৈছিলোঁ তেতিয়ার ফটো তারপর এইখন এনে ফটো শুটর ফটো এইখন আমার তিনিওটার ফটো ইসিমাইনা চাদর মেখেলা পিন্ধাই দিছিল চাদর মেখেলা নয় গামোচাই পিন্ধাই দিছিল তারপর এইখন আমি কোরবাত যাতে উঠাইছিল রিজর্ট এখন যাতে উঠাইছিল এইখন এই দুটা দুটা দাঁত গজিছে মাত্র আর তার তেতিয়ার ফটো তারপর এইখন কামাখ্যা মন্দির গেছিল তেতিয়ার ফটো আর এইখন ইসি হেৰি ইসি চূড়াকরণের ফটো সেই কারণে এইখনও থ তো সেয়াই আর এইব তারপর শুর এখন এফালে লো গলো আর এইখানো কিনা এটা মানে মো ভাল অকান ভাল লগা নাই এখন অকন চেঞ্জ করবলি কিন্তু বর্তমানে এনেকই থাকো আর রিটুয়ে সেদিনে অনলাইন অর্ডার করেছিল এইখান লিখা আছে নেভার স্টপ ড্রিমিং সচা কথা তো মামাক মামার বোলে কিনা এটা হল এনেকে আছো যে কান্দি আছো কান্দু কান্দু কই আছো নজান বড় ভাল পায় ফটোবর চাই যে নষ্ট হয়ে যাব তারপর নামি দিয়া যান নষ্ট হয়ে যাব নহয় নামি দিয়া ভেরি গুড গার্ল মামা কিবা এটা কইছে কানু কানু কইছো যান মামা কইনা হইতে এনেকে কইতে মই বেডরুমলৈকে আহিলোঁ কাৰণ ইচি আছে তাত তাইৰ সন্মুখত আকৌ খুলিলে এইখন আকৌ তাইক লগা হ'ব ক'ৰবাত ফালিবও পাৰে ন সৰু বাচ্চা যি নহওক সেইকাৰণে মই এইখন লৈ বেডৰুমলৈকে আহিলোঁ আপোনালোককো দেখুৱাইছোঁ মোৰ পুৰণা ফটোবোৰ মানে বিয়াৰ ফটো আৰু পুৰণা বুলিয়েই কৈছোঁ আৰু মোৰ এই এলবামখনত পুৰণা কিছুমান চেলিব্ৰিটিও আছে মানে মোৰ ফ্ৰেণ্ডছ ফ্ৰেণ্ডবোৰে আৰু যেনে ধৰক সুস্মিতা বেহৰবাৰী সুস্মিতা পাৰবিন তাই কেনেকুৱা আছিলে দেখা মানে ফটোবোৰ চাই মোৰ নিজৰে হাঁহি উঠিছে মানে কিউটে আছিলোঁ কিন্তু বেলেগ ধৰণৰ আছিলোঁ যে তাৰপিছত আমাৰ খাপলাংকাইৰ হেৰি ডাংকাঠিহঁত আহিছিলে চেনী আহিছিলে চিমি আহিছিলে তাৰপিছত তেনেকে ঢেৰ মানে বহুত আছে আৰু কিন্তু তেতিয়া যে কিমান বেলেগ আছিলোঁ আমি সকলোবোৰ দেখাত তো সেয়াও মই আপোনালোকক দেখুৱাম চাই থাকিব এয়া মই আছিলোঁ বিয়াৰ সময়ত এইখন ঋতু আৰু মই এয়া মাহঁত জোৰোণ দিব অহাৰ মোৰ মা আৰু ঋতুৰ মাক একেলগে এয়া মেকআপ লৈ থকাৰ ফটো এয়া এয়া মা এয়া তাৰপিছত এয়া সেই জোৰোণ পিন্ধাই থকাৰ সময়ৰ ফটো এয়া জোৰোণ পিন্ধাই আছে এতিয়াৰ ফটো এয়াও জোৰোণৰ দিনাখনৰে ফটো তাৰপিছত এইজনী আৰ্হি ইমান অকণমানি আছিলে তেতিয়া বিয়াৰ সময়ত এয়া পূজাৰ সময়ত গা ধুওৱাৰ সময়ৰ ফটো এয়া কোনবাৰ ধৰিব পাৰিছেনে এই দুজনী ধৰিব পাৰিছেনে বাৰু কোন এইজনী পাৰবিন পাৰবিন চুলতান আমাৰ সুস্মিতা তাইও কেনেকুৱা আছিলে ময়ো কেনেকুৱা আছিলে আৰু এই এইগৰাকী হ'ল এতিয়া কণিকা বুলি এতিয়া তাই ডাইৰেক্টৰ হয় আপোনালোকে দেখিলে চাগে ধৰিব নোৱাৰিব এতিয়া বিৰাট শকত হ'ল তাই পুৰণা ফটোবোৰ চালে ইমান ভাল লাগে আৰু তাৰপিছত এইজন ল'ৰা চিনি পাইছেনে নীৰৱ যে দেখিছে এইজন হ'ল নীৰৱ এতিয়াকে বডি আগতে কিমান ক্ষীণ আছিল চাওক এতিয়া একদম বডি চডি বনায় আৰু এয়া ডক্টৰ আলেখ্য বৰুৱা তাৰপিছত এতিয়া একদম নীৰৱৰ বডি চডি বনায় কিন্তু তেতিয়া বহুত ক্ষীণ আছিলে সি তাৰপিছত এয়া হ'ল আমাৰ সাজুদা সাজু তাৰপিছত এয়া এইও এক্টিং কৰে ন এয়া এয়া পাৰবিন এয়া আমাৰ ঘৰৰ ওচৰৰ চব ছোৱালী এইবোৰ মোৰ স্কুলৰ ফ্ৰেণ্ড এইজনী চেনী আমাৰ মৰম লগা আছিল চব মৰম লগা আছিলে গলু মলু টাইপ এয়া চিমি তাৰপিছত এয়া ডাংকাটি তাৰপিছত এইবোৰতো চিনি পাইছে এইবোৰ চব আপোনাৰ আমাৰ চব পৰিয়ালৰ মানুহ এয়া দৰা অহা সময়ত মানুহবা এয়া দেউতা আদৰিছে চেইন পিন্ধাইছে দেউতাই মই এয়া আন্তৰিক্ষ আৰু আন্তৰিক্ষকটো চিনি পায় তেতিয়া সিও ক্ষীণ আছিলে আৰু এয়া মোৰ লগৰ ছোৱালী এজনী মানিষা বুলি এই ছাইডত
আও আমার হেৰি খাপলার গ্রুপ গুটে এয়া মোৰ বিয়াৰ সময়ৰ ফটো এইখন ফটো মোৰ এতিয়া মনত আছে এই যে হাহিটো মাৰিছে নহয় ৰিতুয়ে এইখন ফটো পুৰোহিতজনে খুদিছিল তুমি চাই লোৱা মুখখন তোমাৰ কইনাজনী হয় নে নহয় তেতিয়া মানে হয় বুলি কৈ হাঁহিছিলে ৰিতুয়ে মোৰ এতিয়া মনত আছে এই ফটোখনৰ কথা তাৰপিছত এয়া আখৈ হেৰি কৰিছোঁ এয়া আঙুঠি লুকুৱা এয়া একদম লাষ্টত ফটো গ'লোঁ আৰু কান্দা ফটো এখনেই দিছোঁ বাৰু তো এয়াই এলবাম বন্ধ কৰি থ'লো এতিয়া তো ইয়াতকেও কিছুমান পুৰণা পুৰণা ফটো আছে আৰু পুৰণা ফটোবোৰ চালে চাবচোন দেখাত কিছুমানৰ বহুত বেয়া আৰু মইতো ফটোজেনিক নহয় মই নিজেই কওঁ মোৰ মানে ফটোত বহুত বেয়া দেখি বেছিভাগতে মানে কিছুমানতে ভাল দেখি বেছিভাগতে মই নিজকে বেয়াই দেখোঁ তো ফটোবোৰ বেয়া দেখা হ'ব পাৰে কিন্তু তথাপিও ন ইমান ভাল লাগে চালে তো পুৰণাও কিছুমান ফটো আছে বাৰু কেতিয়াবা দেখুৱাম বাৰু আপোনালোকক সেইবোৰ ফটো তো সেইখিনিয়ে এতিয়া বাৰু ভিডিঅ'টো শেষ কৰা নাই আছে আজি আমাৰ ইয়াতে বতৰ ইমান বেয়া নহয় বৰষুণ বৰষুণ নন ষ্টপ বৰষুণ আজিও অলপমান বতৰটো ভাল কৰিছে অকণমান ভাল মানে বহুত বেছিও ভাল বুলি ক'ব নোৱাৰি ভাত তাত খাই লওঁ তাৰপিছত সন্ধিয়া বাৰু আকৌ লগ পাম আপোনালোকক হেল্ল' এভৰিৱান অকণমান ৰেষ্ট লৈছিলোঁ লৈ উঠিলোঁ এতিয়া উঠিলোঁ মানে অকণমান টোপনি এটা লাগিছিলে কিন্তু তেতিয়া এ চি উঠি গ'লে কাৰণে ময়ো উঠিলোঁ উঠি এইকেইদিনটো জানে বতৰ ইমান বেয়া নহয় ইয়াতেতো বহুত জেগাত বানপানীও হৈছে ভাগ্য ভাল আমাৰ ইয়াতে নাই হোৱা মানে নন ষ্টপ বৰষুণ দিছে যোৱাকালিতো নন ষ্টপ দিছে আজি ৰাতিপুৱাৰ পৰা কেনেকুৱা হৈ আছে দিয়ে এই দিয়ে অলপ সময় 5 মিনিট দিয়ে আকৌ 10 মিনিট কমে আকৌ দিয়ে তেনেকুৱা হৈ আছে তো এতিয়া মানে কি বাহিৰত যোৱা মানুহবোৰৰ কাৰণে টেনশ্যন কিন্তু ঘৰত থকা মানুহবোৰ মানে এতিয়া কেনেকুৱা হৈছে আৰাম কৰ খা ল আৰাম কৰে তেনেকুৱা মানে আৰু এই বতৰ এইকেইদিনটো গা বেয়া আৰু খুব এয়াৰ ফ্ৰাইটো কিনাৰ পৰা খুব খালোঁ কিবাকিবি বনাই মেলি ফুচকা খালোঁ যোৱাকালি চিকেনৰ চিকেন ফ্ৰাই কৰি খালোঁ তাৰপিছত ফ্ৰেঞ্চ ফ্ৰাই খালোঁ বহুত কিবাকিবি খালোঁ কিন্তু ভিডিঅ' বনোৱা নহ'ল বনাই থাকিম বাৰু পিছত গাও ইমান এটা ভাল নাছিলে এইকাৰণে তেনেকৈ ভিডিঅ'ও নবনালোঁ তাৰপিছত অঁ ৰ'বা মামা দি আছোঁ তাত পকৰি খাব মন গৈছে তো মানে পিঁয়াজি খাব মন গৈছে তো মই ভাবিছোঁ যে আজি পিঁয়াজি বনাওঁ তেল নিদিয়াকৈ চাওচোন বনাই এয়াৰ ফ্ৰাইড কেনেকুৱা হয় চটপটা কিবা এটা খাব মন যায় আৰু আৰু পকৰি জাতীয় তেনেকুৱা বস্তুটো ভালেই পাওঁ এনেও ছোৱালী মানুহে ভালেই পায় ন কম বস্তু দি যাতে ইচিও খাব পাৰে তো ইচি ব্যস্ত এতিয়া আম খোৱাত টিভি চাইছে আম খোৱাত দেখুৱাইছোঁ ৰ'ব এয়া এইফালে চাই দিয়া মামা ইচি ব্যস্ত আম খোৱাত টিভি চাই চাই নেটৱৰ্কটো ইমান বেয়া হৈছে আচলতে বতৰৰ কাৰণে চাগে বনাবলৈ এয়া ৰেডি কৰিছোঁ বান্ধাকবি আৰু পিঁয়াজ ইয়াতে জলকীয়া নিদিওঁ এয়া মিক্স কৰিলোঁ ইয়াতে হেৰি দিলোঁ বেচন দিলোঁ অকণমান হালধি দিলোঁ নিমখ দিলোঁ বেলেগ আৰু একো দিয়া নাই আৰু অকণমান পানী দিছোঁ আমাৰ পকৰি ৰেডি হৈ গ'ল এয়া ফাইনেল লুক দেখাততো ভালেই হৈছে গৰম আছে নেকি গৰম যদি থৈ দিয়া অলপ পিছত মই খাই চোৱাচোন কেনেকুৱা এইটো এইটো অকণ ঠাণ্ডা হৈছে চা এইটো অকণ খাই চোৱা কেনেকুৱা গৰম নেকি গৰমটো দিয়া এখন থেংক ইউ ভাল লাগিছে খালি ড্ৰাই লাগিছে অলপ তেলত ফ্ৰাই কৰিলে যেনে ধৰক অকণমান অইলি অইলি ফিলটো পোৱা যায় ন এইটো মানে অকণমান ড্ৰাই লাগিছে বাকী এনেই ভালেই লাগিছে টেষ্টি নে মামা খোৱা দেই টেষ্টি খোৱা কি মামা দেউতাক আহিলে সুধে মোক কাৰণে কি আনিছা নিদিবা এইটো নহৰু লাগিব এইটো জলকীয়া তাৰপিছত এইটো
পনির ঠান্ডা ঠান্ডা ই আও আছে আও ইয়া ভিডিও গলত যোৱাকালি ভিডিঅটো শেষ কৰিম কৰিম বুলি কৰাই নহল মানে কি হল ঋতু আহি পোৱাৰ পিছত ভাতত লাগিলো তাৰপিছত আকৌ মোৰ গাটো ইমান বেয়া লাগিলে ডিঙিটো চেৰচেৰাই একদম কাহ হল ৰাতি বহুত কাহিলো এতিয়া অকণমান ভাল পাইছো হেৰি মৌ আৰু আদা মিক্স কৰি তেনেকে খালো ভাল পাইছো অলপ পুৰা ভাল পোৱা নাই অলপ ভাল পাইছো অবস্থা নোহোৱা হৈ আছে কাৰণ পাকঘৰৰ পৰা ওলাই আহিছো মই বোলো নাই ভিডিঅটো শেষ কৰোঁ এইমাত্ৰ মই বনালো এয়া চাওক মালপোয়া মানে মালপোয়া বুলিও ক'ব পাৰে পেনকেক বুলিও ক'ব পাৰে কিছু আৰু ইচি ফাৰ্ষ্ট টাইম মালপোৱা খাইছে চাওঁ মানে হাতত লৈ ঘূৰি ফুৰিছে মই চাই ৰ'ব এবাৰ খাইছে নে নাই মালপোৱা কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে টেষ্টি লাগিছে তাই ফাৰ্ষ্ট টাইম খাইছে মালপোৱা আজি ভিডিঅ'টো বাৰু ইমানখিনিতে শেষ কৰিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক আৰু এটা কথা ঘৰৰ পৰা মানুহ আহি আছে মানে অসমৰ পৰা মানুহ আহি আছে ইয়ালৈ কোন আপোনালোকে ভিডিঅ' চাই থাকিলে গম পাব নেক্সট ব্লগতে চাগে গম পাব কোন আহি আছে তো ভিডিঅ'বোৰ চাই থাকিব আৰু মুম্বাই আহি সঁচা কথা ক'বলৈ গ'লে একো জেগাই ঘূৰা নাই বুলি ক'লে ভুল নহয় তো জেগাবোৰ ঘূৰিবলৈ যাব আৰম্ভ কৰিমহে লাহে লাহে সেইকাৰণে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিয়ক ভাল ভাল ভিডিঅ' আহি আছে চাব পাৰিব তেনেহ'লে এতিয়ালৈ বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম